যি সময়ত ৰাসায়নিক সাৰ আৰু কীটনাশক দ্ৰব্য প্ৰয়োগৰ ফলত মাটিলৈ ভাবুকিৰ সৃষ্টি হৈছে, বিশেষকৈ কৃষিভূমিলৈ। তেনে সময়তে বাক্সা জিলাৰ এগৰাকী শিক্ষিত যুৱকে জৈৱিক পদ্ধতিৰে কৃষি কৰ্ম কৰা পৰিলক্ষিত হৈছে। তেওঁ বিগত 2011 চনৰ পৰা এনেধৰণে জৈৱিক পদ্ধতিৰে খেতি কৰি এই অঞ্চলৰ কৃষকসকলক আকৰ্ষিত কৰা পৰিলক্ষিত হৈছে। মোৰ লগত এতিয়া এই কৃষকগৰাকী আছে আৰু তেওঁৰ নাম হৈছে নৱজিৎ ঠাকুৰীয়া। আৰু তেওঁ বিগত 2011 চনৰ পৰা এনেধৰণে জৈৱিক পদ্ধতিৰে খেতি কৰি ৰাইজক আকৰ্ষণ কৰা পৰিলক্ষিত হৈছে। মই তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিছোঁ যে আপুনি কীটনাশক দ্ৰব্যৰ বা কীটনাশক দ্ৰব্য তথা যিটো ৰাসায়নিক সাৰ, এই সাৰ প্ৰয়োগৰ সলনি জৈৱিক পদ্ধতিৰে খেতি কৰা কৰিছে, কি ক'ব এই সম্পৰ্কে? আচলতে আমাৰ বৰ্তমান যিটো সময়, এই সময়টোত আটাইতকৈ দুৰ্ভাগ্যজনক কথাটো হৈছে কি, আমি আটাইবিলাকে জানো যে আজি আমাৰ মানুহৰ দেহটো ধ্বংস হৈ যোৱাৰ মূল কাৰণটো হৈছে ধৰক আমাৰ যিটো ৰাসায়নিক সাৰ বা কীটনাশকৰ যিটো মানে খাদ্য, আজি সেইবিলাকৰ প্ৰভাৱত আমাৰ মানুহবিলাকৰ বেমাৰবিলাক বহুত বাঢ়ি গৈছে। তাৰ উপৰিও আমাৰ আপোনালোকে চাব যে আমি ৰাসায়নিক সাৰবিলাক খেতিপথাৰত ব্যৱহাৰ কৰোঁতে কৰোঁতে আমাৰ মাটিৰ যিটো আগৰ উৰ্বৰা, সেই উৰ্বৰবিলাক নোহোৱা হৈ গৈছে, যাৰ কাৰণে মাটিটো ধ্বংস হৈ গৈছে। আজি ধৰক আমাৰ ভাৰতীয় সংস্কৃতি আমাৰ ৰাসায়নিক সাৰৰ নাছিলে, কিন্তু কি হ'ল, যেতিয়া আমাৰ আজিৰ পৰা 30-35 বছৰ আগত খাদ্য সংকটৰ সৃষ্টি হ'ল, তেতিয়া মানে কি উপায় নাপায় আমাৰ ভাৰতত মানে ৰাসায়নিক সাৰ প্ৰয়োগ হ'ল, কিন্তু সেই প্ৰয়োগে আজি কি ভয়াৱহ সৃষ্টি কৰিলে। আজি ধৰক আমি যদি পঞ্জাৱৰ উদাহৰণ লওঁ, পঞ্জাৱৰ মেক্সিমাম মানুহৰ কেঞ্চাৰ, আজি আমাৰ অসমতে যদি চাওঁ আমাৰ কেঞ্চাৰ পেচেণ্ট বহুত হৈছে। গতিকে ধৰক বিভিন্ন আমাৰ অংগ প্ৰত্যংগবিলাক ধ্বংস হোৱাৰ মূল কাৰণটো হৈছে কি, আমাৰ ভেজাল খাদ্য বা আমি ৰাসায়নিক সাৰৰ বা আমাৰ যিটো মানে কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰা খাদ্যবিলাক খোৱাৰ কাৰণে আমাৰ বিভিন্ন বেমাৰ হৈছে। গতিকে এই কথাখিনি যিহেতু আমি অকণমান পঢ়া শুনা কৰা আমি লোক হওঁ, সেইকাৰণে আমি ধৰক অধ্যয়ন কৰি গম পাইছিলোঁ যে আমাৰ যদি মানে ধৰক দেহটো বচাব লাগে, আমাৰ যদি দেশখন বচাব লাগে, আমি যদি মাটি, তেতিয়াহ'লে আমি মাটিত আমি জৈৱিক প্ৰক্ৰিয়াৰে আমি খেতি আৰম্ভ কৰিব লাগিব। সেই ক্ষেত্ৰত মই আজি কিছু বছৰ ধৰি ধৰক বিভিন্নজনক বুজাব গৈ আছোঁ, আৰু মই 2011ৰ পৰা মই যি খেতি কৰিছোঁ সেই খেতিত মই মানে কি আমাৰ প্ৰথমে থলুৱা পদ্ধতিৰে মই মানে ধৰক যিবিলাক কেঁচুসাৰ বা গোবৰ সেই ব্যৱহাৰ কৰি মই মানে কি খেতিখিনি আগবঢ়াই লৈ গৈ আছিলোঁ। আৰু লগতে এতিয়া মই যোৱা 2 বছৰ ধৰি এটা মানে কি ভাল উপায় এটা পাবলৈ সক্ষম হৈছোঁ যে মানে কি ইণ্ডিয়া গ্ৰ' বুলি এটা কোম্পানীৰ যিটো মানে প্ৰডাক্ট ভুৱষ্ট ছুপাৰ আৰু গ্ৰ' মেজিক এডভান্স এনেকুৱা ধৰণৰ তেওঁলোকৰ কিছু প্ৰডাক্ট, সেই প্ৰডাক্টখিনি মই ব্যৱহাৰ কৰি দেখিলোঁ যে ধৰক এইবাৰতো আকৌ এটা বিষম পৰিৱেশ, কাৰণ কিয় এইবাৰ আহাৰ মাহত মানে কিছু মাত্ৰ বৰষুণ হৈছিলে 20-25 দিন, তাৰপিছত শাওন ভাদ দুটা মাহেই ধৰক মানে কি বৰষুণ নাছিলে। সেই বৰষুণ নথকা সময়ত আপোনালোকে দেখিছে প্ৰায় মানে বাক্সা জিলাৰ পথাৰবিলাকতো মানে পথাৰবিলাক শুকাই শুকাই গৈছে বা ধাননি পথাৰবিলাক শুকাই গৈছে। গতিকে সেই শুকাই যোৱাৰ পিছত মই চালোঁ যে ধৰক এই যিটো মানে ভুৱষ্ট ছুপাৰ সেইটোত লিখাই আছে যে ধৰক পৰিৱেশ পৰিস্থিতিৰ লগত মুখামুখি হ'ব পৰা এটা সক্ষম হোৱা প্ৰডাক্ট, সেই প্ৰডাক্টটো আশ্ৰয় ল'লোঁ। সেই প্ৰডাক্টটোৰ দ্বাৰা আপোনালোকে ৰিজাল্ট দেখিছে যে ধৰক আমাৰ প্ৰায় অঞ্চলবিলাকৰ আজি ধৰক মানে প্ৰডাকশ্যনটো এনেকুৱা হোৱা নাই, কিন্তু এইখিনি মই মানে ধৰক জৈৱিক প্ৰক্ৰিয়াৰ কোৱাৰ কাৰণে আজি ধৰক এইখিনি উৎপাদন পাব পাৰে সক্ষম হৈছোঁ। কিমান বিঘা আপুনি এইবাৰ জৈৱিক পদ্ধতিৰে খেতি কৰিছে? জৈৱিক পদ্ধতিৰে মই কৰা ইয়াতে 3.5 বিঘা মাটি আছে। এই 3.5 বিঘা মাটিত মই জৈৱিক পদ্ধতিৰে কৰিছোঁ, আৰু মই যিবিলাক কু ফচলবিলাক যিবিলাক আমাৰ ধৰক মানে ৰবি শস্য কৰোঁ, সেই ৰবি শস্যবিলাকো মই জৈৱিক পদ্ধতিৰে কৰোঁ। কাৰণ কথাটো হৈছে কি ধৰক প্ৰথম আমি মাটি ৰক্ষা কৰিব লাগিব, কাৰণ মাটিবিলাক নষ্ট হৈ গৈ আছে, কাৰণ আমাৰ ৰাসায়নিক সাৰৰ প্ৰয়োগৰ কাৰণে আমাৰ মাটিবিলাক কি হৈ গৈ আছে যে ধৰক মানে মাটি যিটো উৰ্বৰা সেই উৰ্বৰাবিলাক নোহোৱা হৈ গৈছে। ক্ৰমান্বয়ে আমি যেতিয়া বাৰিষা কালত যেতিয়া মানে পথাৰত খোজ দিওঁ, তেতিয়া আমি ধৰক শিলৰ ওপৰত খোজ দিয়া যেন অনুভৱ হয়। গতিকে আমাৰ আমি যেতিয়া 30-35 বছৰ আগৰলৈকে যাওঁ, দেউতাহঁতৰ দিনৰ যিলৈকে যে খেতিৰ সময়লৈকে যাওঁ, তেতিয়ালৈ কিন্তু তাত আমি মানে ধুনীয়া মানে বোকা আমি পাইছিলোঁ, কিন্তু আজি সেই বোকাটো নাই, মাটিবিলাক ধ্বংস হৈ গৈ আছে। গতিকে মই ৰাইজক এটাই আহ্বান কৰিম যে আপোনালোকে যিসকলে পাৰে অন্ততঃ জৈৱিকলৈকে আহক, কাৰণ বহুতৰ এটা ধাৰণা আছে যে জৈৱিক মানে ধৰক অত্যাধিক খৰচী পদ্ধতি হয়, নহয়। আজিৰ দিনত জৈৱিক অত্যাধিক খৰচীয় পদ্ধতি নহয়, আপোনালোকে ন্যূনতম খৰচতেই আপোনালোকে জৈৱিক পদ্ধতি
পদ্ধতিত ব্যৱহাৰ কৰিব পাৰিব আৰু লগতে ধৰক আপোনালোকৰ মাটি সুৰক্ষা হ'ব আপোনালোকৰ দেহা সুৰক্ষা হ'ব আৰু লগতে ধৰক আমি যদি জৈৱিকলৈকে ৰূপান্তৰ কৰিব পাৰোঁ কৃষকসকলক তেতিয়াহ'লে ভাৰতৰ যিটো বিভিন্ন দেশৰ পৰা যিবিলাক মানে সাৰ আনোতে যিটো আমাৰ ধৰক মানে পইচা যিটো ওলাই গৈছে বিদেশলৈকে সেই এটা অৰ্থনীতিত এটা ভাৰতৰ এটা বিৰাট ডাঙৰ সকাহ হ'ব। আপুনি কটন কলেজৰ পৰা ডিগ্ৰী লৈছে লৈও চৰকাৰী চাকৰি নকৰি এই কৃষিৰ লগত জড়িত আছে, আচলতে কি কাৰণত কৃষিৰ এই লগত জড়িত হ'ল? আচলতে কথাটো হৈছে কি, মানুহৰ জীৱনৰ কিছুমান নিজৰ নিজৰ উদ্দেশ্য থাকে। কথাটো হৈছে কি, বহুত মোৰ কলেজীয়া কটনৰ ফ্ৰেণ্ডবিলাকক পাইছিলোঁ যে প্ৰায়সকলৰে ধৰক এম্বিশ্যনবিলাক এনেকুৱা থাকে যে ধৰক মানে কোনোবাই কয় যে মই দিল্লীত মানে কোচিং কৰি মই মানে আই এছ হ'ম, আই পি এছ হ'ম, কোনোবা প্ৰফেচাৰ হ'ম। কিন্তু মোৰ পঢ়াকালতে মোৰ ধৰক চাকৰিৰ প্ৰতি বৰ বেছি আকৰ্ষণ নাছিলে। মোৰ আকৰ্ষণ আছিলে ধৰক দেউতা যিহেতু মুক্তিযুঁজাৰু আছিলে, দেশ স্বাধীনতাৰ এজন লোক, গতিকে দেউতাহঁতে দেশৰ কাৰণে কিবা এটা কৰি গৈছে, গতিকে দেউতাহঁতে কৰাৰ ক্ষেত্ৰত আমি যদি তেখেতসকলৰ পৰা 0.1% যদি সমাজৰ কাৰণে কৰিব পাৰোঁ আৰু যদি মই এটা ব্যক্তিগত খণ্ডত বা ধৰক গভৰ্ণমেণ্ট খণ্ডত যদি অকল জীৱিকা নিৰ্বাহৰ কাৰণে এটা চাকৰি কৰি থাকোঁ তেতিয়াহ'লে মোৰ জীৱনটো কেৱল মোৰ পৰিয়ালটোৰ মাজতে সীমাবদ্ধ হৈ থাকিব। গতিকে দেউতাহঁতৰ আদৰ্শ অনুসাৰে মই এটা চেষ্টা কৰিছিলোঁ যাতে ধৰক মানে মোৰ দ্বাৰা অন্তত 10 মানুহৰ যাতে মানে ধৰক আৰু উপকাৰ হয়। হয়, এইগৰাকী নৱজিৎ ঠাকুৰীয়া, যিগৰাকী নৱজিৎ ঠাকুৰে কটন কলেজৰ স্নাতক ডিগ্ৰী লৈ তেওঁ চাকৰিৰ প্ৰতি লালায়িত নহয়, মাত্ৰ কৃষি কৰ্মৰে তেওঁ জীৱন নিৰ্বাহ কৰি আছে আৰু এতিয়া সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে তেওঁ খেতি কৰি এই অঞ্চলৰ ৰাইজক আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।